কথাও কৈ আছো, লগতে আজিৰ দিনটোত কি হবলৈ গৈ আছে বা সম্ভাৱনা কেনেধৰণৰ আছে সেইখিনি কথাও কৈ আছো। পাপৰি, এটা বস্তু আমি মন কৰিছো যে জনসাধাৰণ কিন্তু খুব বেছি উৎকণ্ঠিত হৈ আছে, আনকি অসমৰ জনসাধাৰণো। মই কালি বহুতৰ সৈতে কথা পাতিছিলোঁ, তেওঁলোকে এটাই কথা কৈছে যে আমি এই তিনিখন ৰাজ্যৰ ফলাফলক লৈ খুব বেছি উদগ্ৰীব হৈ আছোঁ যে ফলাফলটো জানিবলৈ, আৰু আমাৰ জৰিয়তে তেওঁলোকে তথ্যবোৰ পাই আছে আৰু তেওঁলোকে গ্ৰাউণ্ড ৰিপৰ্টো ইতিমধ্যে প্ৰায় পাইছে। কিন্তু এটা বস্তু মন কৰিছোঁ যে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত নেডাই যেনেধৰণৰ চেষ্টা কৰি আছে, নেডাৰ চেষ্টা যেন সফল হবলৈ গৈও আছে। হিমন্ত বিশ্ব কোৱা কথাটো কলো মই, হিমন্ত বিশ্ব শৰ্মাই পোনপটীয়াকৈ কৈছে যে তিনিখন ৰাজ্যতেই আমাৰ চৰকাৰ দিমত নাই, তাত দিমত নাই তাত। আৰু আপুনি কোৱাৰ দৰে যে এতিয়া উৎকণ্ঠা সকলোৰে বাঢ়িছে, আগতে কেনেকুৱা আছিলে যে ক'ৰবাত মেঘালয় যদি হৈছে তেতিয়াহ'লে বাকীবোৰৰ ইমান এটা গুৰুত্ব নাছিল, আজিকালি কিয় গুৰুত্ব বাঢ়িছে প্ৰাঞ্জল এটা যদি আমি দৃষ্টিৰে চাওঁ তেতিয়াহ'লে কিন্তু পুনৰ এবাৰ ক'ম যে জেনেৰেশ্যন সলনি হৈছে, প্ৰজন্ম আজিকালি সকলোৱে জানিব বিচাৰে, আজিকালি প্ৰত্যেকটো বস্তু সকলোখিনি নলেজ সকলোৰে থাকিব বিচাৰে। গতিকে এতিয়া ৰাজনৈতিক ক্ষেত্ৰখনত কি চলি আছে আৰু বিশেষকৈ বিভিন্ন টুইষ্ট চলি থাকে, আৰু সেইবাবে বিশেষকৈ এটা কথা জানিব বিচাৰে, কাৰণ 24ত আহি আছে লোকসভা নিৰ্বাচন, লোকসভা নিৰ্বাচনৰ আগত ৰাজ্যবোৰ কোনে দখল কৰি থাকে, কাৰণ আগন্তুক দিনত আৰু কেইবাখনো ৰাজ্যৰ নিৰ্বাচন আহি আছে, সেই ৰাজ্যবোৰৰ নিৰ্বাচনো গুৰুত্বপূৰ্ণ হ'ব, প্ৰভুত্ব বিস্তাৰ কৰিব। আৰু এতিয়াৰ পৰাই ছেমি ফাইনেলবোৰ যিহেতু চলি আছে লোকসভা নিৰ্বাচনৰ, সেয়েহে স্বাভাৱিকতেই সমগ্ৰ দেশবাসীয়ে জানিবলৈ উৎকৃষ্ট হৈ থাকে যে আমুক ৰাজ্যত কি হ'ব, সেইখন ৰাজ্যত কি হ'ব, এইখন ৰাজ্যত কি হ'ব, ত্ৰিপুৰা, নাগালেণ্ড, মেঘালয়, সেয়েহে সমগ্ৰ দেশজুৰি ব্যাপক চৰ্চা লাভ কৰিছে, চৰ্চা লাভ কৰিছে। আমি আকৌ এবাৰ পোনপটীয়া সম্প্ৰচাৰত যাব বিচাৰিছো। জ্যোতিৰ্ময় চক্ৰৱৰ্তী, আপুনি বহুকেইটা তথ্য লাভ কৰি আছে, বৰ বেছি সময় নাই, 7:18 হৈছে আৰু কেই মিনিটমানৰ পাছতে ভোটগণনা আনুষ্ঠানিক ৰূপত আৰম্ভ হ'ব, তাত পোষ্টেল বেলটৰ গণনা চলি আছে নেকি বৰ্তমান? এটা দৃশ্য আমি দেখুৱাইছো, আমি এই মুহূৰ্তত আপোনাক এটা দৃশ্য দেখুৱাইছো। বৰ্তমানে আপোনালোকে দেখা পাইছে জেনেৰেল অবজাৰ্ভাৰ যোনে থাকে, আচলতে ভোট গণনা যি ষ্ট্ৰং ৰুমৰ পৰা খুলি পেলাই ই ভি এম বাকচ যে ভিতৰত সোমোৱা হয়, সেই জেনেৰেল অবজাৰ্ভাৰ আহি বৰ্তমানে উপস্থিত হৈছে এই ভোট গণনা কেন্দ্ৰত। অলপ পিছতে ষ্ট্ৰং ৰুম খোলা হ'ব আৰু তাৰ পৰা বাকচখিনি আনি পেলাই আচলতে যি ই ভি এমবোৰ আছে সেইবিলাক লৈ অহা হ'ব আৰু তাৰে পৰা কাউণ্টিং আৰম্ভ হ'ব। প্ৰথমতে পোষ্টেল বেলেট কাউণ্টিং হ'ব, যিটো ইলেকশ্যন কমিশ্যনৰ যিটো নিয়ম আছে সেই নিয়ম হিচাপে, তাৰপিছত ই ভি এমবোৰ কাউণ্টিং হ'ব। বৰ্তমানে এই মুহূৰ্তত আমি আপডেট দিব পাৰোঁ, ইয়াত আপুনি যদি কয় আমি 7:20 আপডেট এই মুহূৰ্তত দিছোঁ আপোনাক যে বৰ্তমানে জেনেৰেল অবজাৰ্ভাৰ আহি সোমাইছে কাউণ্টিং হলত আৰু তেওঁ বৰ্তমান ষ্ট্ৰং ৰুমত যাব আৰু ষ্ট্ৰং ৰুমৰ পৰা যি বাকচসমূহ আছে যি অনাৰ যি কাম বা ষ্ট্ৰং ৰুমৰ যে যিখিনি কাম আচলতে চৰকাৰী যিখিনি নিয়ম নীতি হিচাপে যিখিনি কাম কৰিবলগীয়া আছে সেইখিনি কৰিব আৰু তাৰপিছত লাহে লাহে আমি আৰু হয়তো 40-50 মিনিটৰ পিছে পিছে পোষ্টেল বেলেটৰ গণনা যেতিয়া আৰম্ভ হ'ব আমি দিব পাৰিম কোন আগবাঢ়ি আছে কোন পিছুৱাই গৈছে বা কাৰ আচলতে নিৰ্বাচনী এইবাৰ গাৰো পাহাৰত বা এইবাৰ মেঘালয়ত কাৰ ফুল ফুলিব, এক কথাত ক'বলৈ গ'লে কোনটো দলে আচলতে বিজয় লাভ কৰিব। ইয়াত তৃণমূল কংগ্ৰেছৰ যথেষ্ট শক্তিশালী আছে, এন পি পি আছে শাসকীয় দল, বিজেপি, ইউ ডি পি সকলোৱে এই কাৰ আচলতে এইবাৰ চৰকাৰ গঠন হ'ব অলপ পিছৰ পৰা আমি সেই তথ্য দিব পাৰিম। বৰ্তমানত আমি খবৰ জনাইছোঁ জেনেৰেল অবজাৰ্ভাৰসমূহ ইতিমধ্যে ভিতৰত প্ৰৱেশ কৰিছে, এতিয়া ষ্ট্ৰং ৰুমৰ পৰা যি ই ভি এমসমূহ এই বেলেট বাকচবন্দী হৈ আছিল সেইসমূহ উলিয়াই অনা হ'ব আৰু তাৰ কাউণ্টিঙৰ প্ৰক্ৰিয়া আৰম্ভ হৈ যাব। জেনেৰেল অবজাৰ্ভাৰৰ প্ৰৱেশৰ খবৰ এই মুহূৰ্তত আমাৰ সাংবাদিক জ্যোতিৰ্ময় জনাইছে মেঘালয়ৰ পৰা, গাৰো পাহাৰৰ পৰা, আৰু তাৰ পাছতে কিছু সময়ৰ লগে লগে আৰম্ভ হ'ব ভোট গণনা, আনুষ্ঠানিক ৰূপত ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হ'ব। বিজু কুমাৰ ডেকা, আপোনাৰ সৈতে কি তথ্য আছে এই মুহূৰ্তত? হয় প্ৰাঞ্জল, এই মুহূৰ্তত মই ডিমাপুৰৰ পৰিৱেশটো দেখাই আছোঁ। ডিমাপুৰৰ ডি চি অফিচত ইতিমধ্যে ডি চি এই মুহূৰ্তত প্ৰৱেশ কৰিছে আৰু ইয়াত বিশেষ ব্যৱস্থা গঢ়ি তোলা হৈছে। ডি চি অফিচৰ সন্মুখৰ কোনো এটা অঞ্চলত এই অঞ্চলচোৱাত কোনো গাড়ী ৰখাৰ ব্যৱস্থা কৰা হোৱা নাই আৰু এই দৃশ্য দেখিছে যে ডিমাপুৰ উপায়ুক্ত কাৰ্যালয় চৌহদৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ সাধাৰণ ৰাইজৰ প্ৰৱেশ নিষিদ্ধ কৰা হৈছে আৰু ইয়াত বিশেষভাৱে নিৰাপত্তাৰক্ষী চি আৰ পি এফ আৰু নাগালেণ্ড আৰক্ষীৰ বাহিনীয়ে ইয়াত টহল দি আছে আৰু বিশেষত ডিমাপুৰটো আৰু ডিমাপুৰ থিৰ সমষ্টিকেইটাৰ বিভিন্ন অঞ্চলত বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল, যাৰ ফলশ্ৰুতিতে ধনশিৰি মহকুমাত ইতিমধ্যে 144 জাৰি কৰিবলগীয়া হৈছে। ঠিক একেদৰে ইষ্টাৰ্ণ পাৰ্টটোতো বহুকেইটা অঞ্চলত 144 ধাৰা জাৰি কৰি থোৱা হৈছে, কোনো কাৰণত যাতে অপ্ৰীতিকৰ ঘটনা সংঘটিত নহয় তাৰ প্ৰতি লক্ষ্য ৰখা হৈছে। আৰু এতিয়া 7:21 পাৰ হৈছে আৰু প্ৰায়
চল্লিশ মিনিটৰ পাছতে আৰম্ভ হ'ব ভোটগণনা পৰ্ব। ষ্ট্ৰংৰুমত ষ্ট্ৰংৰুমৰ চৌপাশে নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। 8 বজাৰ লগে লগে ষ্ট্ৰংৰুম খুলি তাৰপৰা অনা কাউণ্টিঙৰ ব্যৱস্থা কৰা হ'ব। ইতিমধ্যে বিভিন্ন দলৰ এজেণ্টসমূহ আহি পৰিছে, আহিছে, প্ৰৱেশ কৰিছে এজন এজনকৈ। আৰু এই ডি চি অফিচৰ কাষত যি নিৰাপত্তা ব্যৱস্থা কৰা হৈছে চৌহদৰ প্ৰৱেশ পথত, তাতে সকলো মোবাইল ফোন ইয়াতে ৰাখি বাকী পুলিং বিষয়াসকলক বা এজেণ্টসকলক যাব দিয়া হৈছে। বিশেষত নিৰাপত্তাৰ দিশটো বিশেষভাৱে অগ্ৰাধিকাৰ দিয়া হৈছে, কিয়নো বহুকেইটা ঘটনা ইতিমধ্যে নাগালেণ্ডৰ নিৰ্বাচনৰ সময়ছোৱাত বা নিৰ্বাচনৰ পাছৰ সময়ছোৱাত সংঘটিত হৈছে। ইয়াত ভোটাৰৰ সংখ্যা খুব কম, গোটেই ৰাজ্যখনত দেখা গৈছে যে কেৱল মাত্ৰ 13 লাখ ভোটাৰ আছে। আৰু সেই ভোটাৰসকলৰ যিসমূহ নিজৰ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিল সেইসমূহ ই ভি এমত বন্দী হৈ আছে। আৰু সেই ই ভি এমসমূহ ষ্ট্ৰংৰুমৰ পৰা আনি 8 বজাৰ লগে লগে কাউণ্টিঙৰ ব্যৱস্থা কৰা হ'ব। মই এই মুহূৰ্তত পুনৰবাৰ ক'ব বিচাৰিম যে ভোটাৰৰ সংখ্যা নিচে কম হোৱাৰ বাবে বহু সমষ্টিত ফলাফল প্ৰায় 12 বজাৰ 1 বজাৰ ভিতৰতে ওলাব। আৰু কিছুমান সমষ্টিত সমষ্টিও আছে য'ত ভোটাৰৰ সংখ্যা পলিং ষ্টেচন এনেকুৱা এটাও আছে য'ত ভোটাৰৰ সংখ্যা মাত্ৰ 1000 জন তেনেকুৱাও আছে। সেই বিষয়টো ক'বলৈ হ'লে মই এই মুহূৰ্তত ক'ব বিচাৰিম যে ভাণ্ডাৰী সমষ্টিটোৰ কথা, ভাণ্ডাৰী সমষ্টিটোৰ 71 নম্বৰ মেৰাপানী পুলিং ষ্টেচনৰ ভোটাৰৰ সংখ্যা মাত্ৰ 37 গৰাকী। পুলিং ষ্টেচনটোৰ কথা কৈছোঁ, 37 নং মেৰাপানী পুলিং ষ্টেচনটোৰ ভোটাৰৰ সংখ্যা কেৱল মাত্ৰ 37 গৰাকী। আৰু আটাইতকৈ বেছি ভোটাৰৰ সংখ্যা থকা পুলিং ষ্টেচনটোত আছে মাত্ৰ 1348 গৰাকী। এই হ'ল নাগালেণ্ড, এই হ'ল নাগালেণ্ডৰ ভোটাৰৰ পেটাৰ্ণ। আৰু ঠিক একেদৰে আটাইতকৈ বেছি ভোটাৰ থকা সমষ্টিটো হ'ল ঘাচপানী 1 নম্বৰ ঘাচপানী সমষ্টিটোত 74,395। আৰু লৱেষ্ট আটাইতকৈ ভোটাৰ থকা সমষ্টি হ'ল 8302, সেইটো হ'ল টাউন সমষ্টিটো। এই হ'ল নাগালেণ্ড, এই হ'ল ভোটৰ পেটাৰ্ণ। আৰু এই ভোটৰ গণনা বহু ক্ষেত্ৰত বহু সমষ্টি কম সময়ৰ ভিতৰতে ওলাব আৰু সেইটো আমি দৰ্শকক জনাবৰ কাৰণে সক্ষম হ'ম। কিন্তু এই মুহূৰ্তত ক'ব বিচাৰিম যে 183 গৰাকী হয় বিজু সেই কথাটোৱে সুধিব বিচাৰিছো। যদি সেইফালৰ পৰা আমি চাবলৈ যাওঁ নাগালেণ্ডৰ ফলাফলে সৰ্বপ্ৰথম ওলাব এই 3খন ৰাজ্যৰ ভিতৰত। ডেফিনেটলি ভোটাৰ সংখ্যা বহুত কম, সেই হিচাপত ভোট গণনা পৰ্ব সুচাৰুৰূপে চলিলে আৰু কোনো বিসংগতি, ই ভি এমৰ বিসংগতি বা কিবা টেকনিকেল বিসংগতি যদি নহয় তেতিয়াহ'লে নাগালেণ্ডৰ 3খন ৰাজ্যৰ ভিতৰত নাগালেণ্ডৰ ভোটৰ তাৰ কোনফালে গতি কৰিছে সেইটো জনাবৰ কাৰণে আমি পাৰিম। কিন্তু এটা কথা ঠিক যে ইতিমধ্যে স্পষ্ট হৈ আছে আৰু বিভিন্ন বিশ্লেষক বা এক্সিট পলৰ ফালৰ পৰাই হওক যে ইয়াত বেলেগৰ আৰু কোনো চিষ্টেম নাথাকিব, বেলেগে যে শাসন আকৌ শাসন পাৰিব পাৰি এই মুহূৰ্তত।